হাক বুলি কলে আমাৰ সকলোৰে মনটো ৰঙাই তোলে আৰু লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰাষ্ট্ৰীয় বিমান কৰ্তৃপক্ষ হৈছে উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ ইয়ালে সকলো মানুহ এফালে দি যায় আৰু আহে গতিকে ইয়াত আমি বিহু উদযাপন নকৰা কথাই থাকিব নোৱাৰে গতিকে এবাৰ আমাৰ তৃতীয় বছৰ এনেকৈ বিহু পালন কৰিবলৈ আমি সুবিধা পোৱা ইয়াত আমি কৰা প্ৰথম কথাটো হৈছে কি আমি ডিপাৰচাৰ আৰু এৰাইভেল দুই ঠাইতে দুখন আমি তাঁতৰ শাল লাইভ তাত আমাৰ শিপিনীয়ে আমাৰ ওচৰৰে ৰাণীৰ নবৌ দুজনী আহি পেলাই তাত তাঁত বৈ আছে গতিকে সেই কথাটোৱে আমাৰ সকলোকে খুব আনন্দ দিছে কাৰণ যিসকল অসমীয়া মানুহ বিহুৰ সময়ত অসমলৈ ঘূৰি আহিছে তেওঁলোকে সেই তাঁতশালৰ কাম দেখি পুৰণি অতীতৰ কথা মনত পৰে নষ্টালজিক হৈ যায় স্মৃতিকাতৰ হৈ যায় আৰু যিসকল নতুন মানুহ আছে তেওঁলোকে জানিব খোজে যে এয়া কি গতিকে আমাৰ যে সংস্কৃতি পৰম্পৰাত যে নাৰীৰ স্থান সবাতোকৈ আগত নাৰীক যে আমি সমানভাৱে স্বীকৃতি দি আহিছোঁ আৰু যেনেকৈ আমাৰ পুৰুষে মুনিহে হাল বায় আৰু তিৰোতাই ঘৰত কাপোৰ বয় নহয় জানো এয়া আমাৰ পুৰণি পৰম্পৰা গতিকে সেই পৰম্পৰা আমি দুই ডিপাৰচাৰ আৰু এৰাইভেলত আমি প্ৰদৰ্শন কৰিব পাৰিছোঁ আৰু সন্মুখত এতিয়া আপোনালোকে দেখিলে আজিৰ পৰা আৰম্ভ হৈ আমি 10 দিনৰ বাবে ইয়াত একেধাৰে বিহু নৃত্য বা বিহু নাচ প্ৰদৰ্শন হ'ব আৰু সকলো আমাৰ কৰ্মচাৰীসকলে ইয়াত আমাৰ মাজৰ পৰাও এটা দল ওলাইছে আমাৰ দেখিছে মোৰ পিছফালে থিয় হৈ থকা তেওঁলোকে সৰু সৰু ছোৱালী তেওঁলোকে সাজি কাচি আহিছে তেওঁলোকে ইয়াত বিহু নাচিব গতিকে আমি ইয়াত কাম কৰা অসমৰ ভিতৰৰ অসমৰ বাহিৰৰ সমূহ কৰ্মচাৰী মিলি আমি বিহু উদযাপন কৰিছোঁ আৰু আপোনালোকৰ দ্বাৰা সাংবাদিক বন্ধুসকলৰ দ্বাৰাই অসম বা উত্তৰ পূৰ্বাঞ্চলৰ সমূহ ৰাইজলৈ ৰঙালী বিহুৰ ওলগ জনাইছোঁ অসমীয়া নতুন বছৰটো আপোনালোকৰ বাবে শুভ হওক জয় জয় ময় ময় হওক।